শ্রীমন্ত শংকরদেব সংঘ গোলাঘাট জিলা শাখাৰ অন্তৰ্গত শ্রীমন্ত আঞ্চলিক শাখাৰ এই স্থায়ী নামঘৰত আমাৰ 20 জোৰাৰো অধিক বিবাহ দম্পতি আজি বিবাহ সংস্কাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। আৰু আমাৰ উদ্যোগটো হ'ল শ্রীমন্ত আঞ্চলিক শাখাৰ কাৰ্যনিৰ্বাহক তথা আমাৰ সমূহ 20খন প্ৰাথমিক সংবিবাহ সমষ্টৰ যোগেদি হৈছে। ভগৱন্তটো এনেকুৱাকৈ সকলোকে সুমতি প্ৰদান কৰক, আগলৈ আজি বিয়াখনে যিটো অৰ্থ বুজাইছে এইটো তেওঁলোকে আৰু আগতেই পাব লাগিছিলে, অৱশ্যে পোৱা অকণমান দেৰি হৈছে। ভালেই লাগিছে। আপোনাৰ কোনোবা আছে নেকি? হয়, মোৰ বৌ আছে। বৌ আছে? আপোনাৰ বৌ কেনেকুৱা লাগিছে? বৌ বিয়াত আপুনি আছে? ভাল লাগিছে বাৰু, থাকি সমাজখন পাই ভাল লাগিছে।